আজিৰ এই প্ৰতিবেদনৰ জৰিয়তে আপোনালোকৰ আগলৈ আগবঢ়াই দিব বিচাৰিছো অসমৰ সেইগৰাকী নেতা যিগৰাকী নেতা আপোনাৰ চিনাকি 2005 চনৰ পৰা আটাইতকৈ বেছি জনপ্ৰিয় হৈছিল 2005 চনৰ পৰা গম পাইছে সেইগৰাকী নেতা হৈছে অখিল গগৈ প্ৰথমতে দয়াং টেঙানি সংগ্ৰাম সমিতি তাৰ পৰৱৰ্তী সময়ত কৃষক মুক্তি সংগ্ৰাম সমিতি তাৰ পৰৱৰ্তী সময়ত ৰাইজৰ দল এতিয়া ৰাইজৰ দলৰ সভাপতি আৰু শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈ অখিল গগৈৰ কথা আমি উল্লেখ কৰিব বিচাৰিছো অসমত অখিল গগৈৰ জনপ্ৰিয়তা কিমান অখিল গগৈৰ প্ৰাসংগিকতা কিমান আৰু অখিল গগৈ কিমান শক্তিশালী ইণ্ডিয়া এলায়েন্সৰ যদি নেতৃত্ব যিসকল ব্যক্তিয়ে ল'ব বিচাৰে অসমত যদি ইণ্ডিয়া এলায়েন্সৰ নেতৃত্ব দিব বিচৰা দিব পৰা আটাইতকৈ বেছি সক্ষমবান কোন বুলি প্ৰশ্ন উত্থাপন হয় তেনেহ'লে আপোনাৰ মনলৈ তিনি চাৰিটা নামৰ ভিতৰত অন্যতম নাম হিচাপে মনলৈ আহিব অখিল গগৈৰ নাম হয় সেই অখিল গগৈৰ কথাই আমি ক'ব বিচাৰিছোঁ দয়াং টেঙানি সংগ্ৰাম সমিতিৰ পৰা ভূমিপত্ৰ বিচাৰি কেনেদৰে আৰম্ভ কৰিছিল আন্দোলন কৃষক মুক্তি সংগ্ৰাম সমিতিৰ জৰিয়তে পদযাত্ৰাৰ পৰা কেনেদৰে সেই দীঘলীয়া সংগ্ৰামৰ জৰিয়তে আহি গণ সংগ্ৰামৰ পাতনি মেলি ৰাইজৰ দল খুলি ৰাইজৰ দলৰ জৰিয়তে আঞ্চলিকতাবাদী শিবিৰৰ লগত একত্ৰিত হৈ ৰাষ্ট্ৰীয়তাবাদী শিবিৰক প্ৰত্যাহ্বান জনাবলৈ গেৰুৱাক শিবিৰক প্ৰত্যাহ্বান জনাবলৈ শেহতীয়াভাৱে ইণ্ডিয়া এলায়েন্সত যোগদান কৰিছে ৰাইজৰ দলে আৰু সেইগৰাকীৰ অখিল গগৈৰ কথা আমি ক'ব বিচাৰিছোঁ কংগ্ৰেছ আৰু বিজেপিৰ মাজত পাৰ্থক্য আছেনে নাই দুয়োটা ৰাষ্ট্ৰীয় দল কিন্তু তাৰ পিছত কংগ্ৰেছৰ লগত থকা ইণ্ডিয়া এলায়েন্সক সমৰ্থন কৰি অখিল গগৈয়ে ইণ্ডিয়া এলায়েন্সত যোগদান কৰিলে আজিৰ বিষয় হৈছে ইণ্ডিয়া এলায়েন্সৰ অন্যতম শক্তিশালী নেতা হৈছে অখিল গগৈ অখিল গগৈক যদি 2024ত ইণ্ডিয়া এলায়েন্সৰ এগৰাকী শক্তিশালী নেতা হিচাপে প্ৰক্ষেপ কৰা হয় তেনেহ'লে ইণ্ডিয়া এলায়েন্স অসমত বিশেষভাৱে সফল হ'ব বুলি আশা প্ৰকাশ কৰা হৈছে একেটা সময়তে আমি আপোনালোকক জনাব বিচাৰিছোঁ যে ইণ্ডিয়া এলায়েন্স শক্তিশালী হোৱা মানে অখিল গগৈ শক্তিশালী হোৱা মানে অখিল গগৈৰ নেতৃত্বত ইণ্ডিয়া এলায়েন্স আগবাঢ়ি যোৱা মানে বিজেপিৰ বাবে চিন্তাৰ কাৰণ হৈ পৰিব নেকি 2024 চনত বিজেপি চিন্তিত হৈ পৰিব এনেধৰণৰ আশা কৰা হৈছে এনেধৰণৰ চিন্তা কৰা হৈছে ইণ্ডিয়া এলায়েন্সৰ মাজত একাংশ ইণ্ডিয়া এলায়েন্সৰ নেতাই মন্তব্য কৰিছে যে অখিল গগৈ আৰু গৌৰৱ গগৈক ইণ্ডিয়া এলায়েন্সৰ নেতৃত্ব ল'বলৈ দিব লাগে অসমত আৰু যাৰ বাবে ইণ্ডিয়া এলায়েন্সৰ নেতৃত্ব ল'বলৈ দিলে অখিল গগৈ আৰু গৌৰৱ গগৈয়ে প্ৰত্যাহ্বান জনাব পাৰিব ভাৰতীয় জনতা পাৰ্টীক আৰু 11.5খন আসনৰ কথা যেতিয়াই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈ থাকে অখিল গগৈয়ে প্ৰত্যাহ্বান জনাব পাৰিব গৌৰৱ গগৈয়ে প্ৰত্যাহ্বান জনাব পাৰিব বুলি কয় সেইবাবে অখিল গগৈয়ে শক্তিশালী বুলি আমি উল্লেখ কৰিছোঁ আজিৰ দিনটোত অখিল গগৈ কিয় শক্তিশালী অখিল গগৈ শক্তিশালী হোৱাৰ কাৰণসমূহ কি কি অখিল গগৈ শক্তিশালী হৈছে এইবাবে যে অখিল গগৈয়ে সেই গাঁৱৰ পৰ্যায়ৰ পৰা কেনেদৰে সংগ্ৰাম কৰি কৰি আহি আজি এগৰাকী বিধায়ক হিচাপে শিৱসাগৰ সমষ্টিৰ বিধায়ক হিচাপে নিৰ্বাচিত হ'ল বিধায়ক হিচাপে নিৰ্বাচিত হোৱাৰ সময়ৰ কাহিনী আপোনালোকক নতুনকৈ মনত পেলাই দিব নালাগে যিটো সময়ত অসমৰ সৰ্বস্তৰৰ জনতাই অসমৰ 3,30,00,000 জনতাৰ অধিকাংশই সেই মুহূৰ্তত কিন্তু মুখেৰে নকলেও মনেৰে বিচাৰিছিল যে অখিল গগৈ কাৰাগাৰৰ পৰা ওলাই আহক আৰু সেই সুবাদতেই শিৱসাগৰৰ ৰাইজে অখিল গগৈক ভোট দি নিৰ্বাচনত জয় কৰাইছিল তাৰ পাছত শিৱসাগৰৰ বিধায়ক প্ৰথম বিধানসভাৰ অধিৱেশনতো শপত লোৱাৰ সময়তো অখিল গগৈৰ ক্ষেত্ৰত কি হৈছিল কোনেও পাহৰি যোৱা নাই সেইগৰাকী নেতাৰ প্ৰাসংগিকতা অসমত এইবাবেই আছে অসমত ইণ্ডিয়া এলায়েন্সৰ ক্ষেত্ৰত প্ৰাসংগিকতা এইবাবেই আহি পৰিছে যে অখিল গগৈ বিহীনভাৱে ইণ্ডিয়া এলায়েন্স কিন্তু 2024ত লোকসভা নিৰ্বাচনত শক্তিশালী হয়তো হ'ব নোৱাৰিব অসমত যদি ইণ্ডিয়া এলায়েন্সৰ নেতৃত্ব ল'বলৈ অখিল গগৈক এৰি দিয়া হয় ইতিমধ্যে মুখ্য মুখপাত্ৰ হিচাপে অখিল গগৈয়ে দায়িত্ব লাভ কৰাৰ পিছত অখিল গগৈক যদি ইণ্ডিয়া এলায়েন্সৰ নেতৃত্ব দি দিয়া হয় তেনেহ'লে অখিল গগৈয়ে আগবঢ়াই দিব পাৰিব ইণ্ডিয়া এলায়েন্সক আৰু লগত যদি গৌৰৱ গগৈ থাকে তেনেহ'লে দুই গগৈয়ে অধিক শক্তিশালী কৰি তুলিব ইণ্ডিয়া এলায়েন্সক তেনেধৰণৰ আশা কৰিছে ইণ্ডিয়া এলায়েন্সৰ অৰ্থাৎ বিৰোধী ঐক্য মঞ্চৰ শিবিৰত বিৰোধী ঐক্য মঞ্চৰ শিবিৰৰ গোপন তথ্যৰ ভিত্তিত আমি উল্লেখ কৰিব বিচাৰিছোঁ যে একাংশই গৌৰৱ গগৈ আৰু অখিল গগৈক নেতৃত্ব লোৱাটো বিচাৰিছে আৰু সেইবাবে অখিল গগৈৰ নাম চৰ্চালৈ আহিছে ৰাইজৰ দল কিমান শক্তিশালী দ্বিতীয়টো প্ৰশ্ন হৈছে ৰাইজৰ দল কিমান শক্তিশালী অসমৰ গাঁৱে ভূঞে ৰাইজৰ দলৰ সাংগঠনিক ভেটি সুদৃঢ় হ'বলৈ এতিয়াও সময় লাগিব সেই প্ৰশ্নটো শিশু এটা সুধিলেও গম পাব কিন্তু শেহতীয়াভাৱে শক্তিশালী কৰিবলৈ চেষ্টা কৰিছে আৰু আটাইকেইটা দলৰ সৈতে মিলি আঞ্চলিকতাবাদী শিবিৰৰ সৈতে মিলি কংগ্ৰেছৰ সৈতে মিলি সেই শিবিৰ অধিক দৃঢ় কৰিবলৈ চেষ্টা কৰিছে
শেহতীয়াভাৱে অসম গণ পৰিষদ আৰু বিজেপিৰ পৰাও ৰাইজৰ দলত যোগদান কৰা লোকৰ সংখ্যা বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে ৰাইজৰ মাজলৈ গৈছে ৰাইজৰ দল সেই মুহূৰ্তত সঁচাকৈ প্ৰশ্ন আহিছে যে 2024ত অখিল গগৈ হ'ব নেকি সেইগৰাকী নেতা যিগৰাকী নেতাক প্ৰতিদ্বন্দ্বী হিচাপে ভাবিব পাৰে বিজেপিৰ শীৰ্ষ নেতাসকলে গতিকে ইণ্ডিয়া এলায়েন্সৰ নেতৃত্ব লোৱাসকলৰ ক্ষেত্ৰত বা অখিল গগৈৰ ক্ষেত্ৰত কেনেধৰণৰ কি বিষয় সন্মুখলৈ আহিছে আজিৰ দিনটোলৈকে এই বাতৰি এই প্ৰতিবেদন আমি সেইবাবেই প্ৰস্তুত কৰিছোঁ আমি আপোনালোকক জনাব বিচাৰিছোঁ যে অখিল গগৈৰ নেতৃত্বত শক্তিশালীভাৱে ইণ্ডিয়া এলায়েন্সে পদাৰ্পণ কৰিব পাৰিব ৰাজনীতিৰ পথাৰত অখিল গগৈ গৌৰৱ গগৈ দুয়োগৰাকী হৈছে শক্তিশালী নেতা অখিল গগৈ শক্তিশালী হিচাপে এইবাবেই প্ৰতিপন্ন কৰা হৈছে যে অখিল গগৈ বিধায়ক হিচাপে কাৰাগাৰৰ পৰা নিৰ্বাচিত হোৱাৰ পিছত এতিয়াও অখিল গগৈৰ এটা বক্তব্যই বিজেপিৰ ভিতৰৰ চৰাত থৰকাচুটি হেৰুৱাই পেলাবলৈ বাধ্য কৰায় এই হৈছে অখিল গগৈৰ শক্তিখেল এই হৈছে অখিল গগৈৰ সংবাদমেল 2005 চনৰ পৰা অখিল গগৈৰ সংবাদমেল চাবলৈ কিমান ৰৈ আছিল আৰু 2005 চনৰ পিছৰে পৰা অখিল গগৈ কেনেদৰে চৰ্চালৈ আহিছিল এই বিষয়বোৰ লাহে লাহে ইতিহাসৰ পৃষ্ঠা খুলিলে লাহে লাহে পৃষ্ঠা খুলিলে সেইসমূহ কথা গম পোৱা যায় গতিকে ইণ্ডিয়া এলায়েন্সৰ নেতৃত্ব ল'ব পৰা অন্যতম এগৰাকী শক্তিশালী নেতা হৈছে অখিল গগৈ সেইবাবে আপুনি বিচাৰিবনে 2024ত ইণ্ডিয়া এলায়েন্সৰ নেতৃত্ব দিয়ক অখিল গগৈয়ে এই কথাখিনিক লৈ আপোনাৰ মন্তব্য কি হ'ব আৰু এই প্ৰতিবেদনৰ জৰিয়তে 2024ত ইণ্ডিয়া এলায়েন্সৰ আশা কি সেই মুহূৰ্তত আপোনাৰ মনলৈ কি ভাৱ আহিছে সেয়া আপুনিও জনাব পাৰিব